ডিগব সমষ্টিৰ অন্তৰ্গত পানীখোৱা গাঁও পঞ্চায়তৰ ইতিমধ্যে টিংৰাইৰ এক নং টকৱনি আৰু দুই নং টকউনি সংযোগী পথৰ এই যি কালভাৰ এই কালভাৰটো ইতিমধ্যে দুৰৱস্থা দেখুৱাবলৈ মই যিহেতু চেষ্টা কৰিছোঁ যিহেতু বাহনি পানীয়ে ইতিমধ্যে দুয়োখন গাঁৱৰ সংযোগী যি কালভাৰ এই কালভাৰটো সম্পূৰ্ণভাৱে উটুৱাই নিছে আৰু ইতিমধ্যে জানিব পৰা অনুসৰি এই যি দলং নিৰ্মাণৰ দায়িত্বত আছিল এজন ঠিকাদাৰ কিন্তু এই ঠিকাদাৰ দায়িত্বত থকা যিজন লোক তেওঁ যিহেতু গাফিলতিৰ ফলতে এনেদৰে বাহনি পানীয়ে উটুৱাই নিছে সম্পূৰ্ণ এই দলংখন আৰু ইতিমধ্যে এই জৰাজীৰ্ণ দলংখনেদি পাৰ হ'বলৈ যাওঁতে বহু অঘটন সংঘটিত হৈ আহিছে আৰু সম্পূৰ্ণ দৃশ্য দেখুওৱা হৈছে নিউজ এইটিনৰ পৰ্দাত কিয়নো এই যি দলং এই দলংখনত বহু অঘটন সংঘটিত হৈছে ধাৰাসাৰ যি বৃষ্টিপাত এই বৃষ্টিপাতৰ ফলত যি বাহনি পানী এই বাহনি পানীয়ে দলংখন উটুৱাই নিছে আৰু উটুৱাই নিয়াৰ পিছত দেখা গৈছে ইয়াত যি কণ কণ শিশু আছে ছাত্ৰ ছাত্ৰীসকল আছে এনেদৰে তেওঁলোকে এই দলংখন পাৰ হ'বলৈ যাওঁতে আৰু বহু ঘটনা সংঘটিত হৈছে আজি যিহেতু এই দলংখনেদি পাৰ হ'বলৈ যাওঁতে এগৰাকী যিহেতু মহিলা এই দলংখনৰ পৰা পৰি ইতিমধ্যে দেখা গৈছে তেওঁৰ সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি হৈ আছে আৰু বৰ্তমানেও তেওঁৰ যিটো অচেতন অৱস্থাত আছে বুলি আমি জানিব পৰা গৈছে ডিগব সমষ্টিৰ অন্তৰ্গত বিধায়ক সুৰেণ ফুকনৰ দায়িত্বত থকা এই যি গাঁও আৰু এই তেওঁৰ নিজা বাসগৃহৰ কাষতে থকা এই গাঁওখনৰ এই যি দুখনকৈ গাঁও সংযোগী এই পথ এই দলং এই দলংখন সম্পূৰ্ণ জৰাজীৰ্ণ অৱস্থাত থকাৰ বাবে ইতিমধ্যে এই গাঁৱৰ লোকসকল এনেদৰে ওলাই আহিছে তেওঁলোকে যিটো অতিষ্ঠ হৈ পৰিছে দৈনন্দিন তেওঁলোকে যিহেতু বহু দুৰ্ঘটনা সংঘটিত হৈ আহিছে যাৰ ফলত আজি তেওঁলোকে এনেদৰে ওলাই আহিছে কিয়নো আজি পুৱাৰ ভাগতে এক ঘটনা সংঘটিত হৈছে এগৰাকী মহিলাই যিহেতু তেওঁ নিজৰ মৃত্যুক খাব দিবলগীয়া অৱস্থাৰ পৰা তেওঁ ইতিমধ্যে যিহেতু মৃত্যুৰ সৈতে যুঁজি আছে অচেতন অৱস্থাত আমাৰ লগত আছে স্থানীয় বহুকেইজন যুৱক আমি তেওঁলোকৰ মুখেৰে যিটো প্ৰথমতে জানিবলৈ চেষ্টা কৰিম আহ প্ৰথম আপোনাৰ ওচৰলৈ আহিছো কি ক'ব যিহেতু ভয়ংকৰ এক দুৰ্ঘটনা আজি পুৱাই সংঘটিত হৈ গৈছে কাৰ গাফিলতিৰ ফলত এনেদৰে এই কালভাৰ্টৰ এই অৱস্থা হৈ পৰিছে হয় নিশ্চয়কৈ বহুত দুখ লগা এটা দৃশ্য আমি দেখিব পাইছোঁ যিহেতু এইখন দলঙে এইটো আমাৰ সংযোগী পথ যিহেতু চাৰিখন গাঁও আমি এইটোৰ লগত আমি কানেকশ্যন আছোঁ এক নং টুকনি পানী খোৱা দুই নং টুকনি আৰু নাজা টিং ইয়াত বহুত চাহ শ্ৰমিকে পানী খোৱাৰ পৰা তেখেতলোকে গৈ কিনে এক নং টুকনি দুই নং টুকনি নাজিয়াটিঙত কাম কৰিব লগা হয় আৰু আমাৰ যিটো বাগান আছে হলং হাবি বাগান ইয়াৰ পৰা চাহ শ্ৰমিকে আমাৰ এক নং টুকনিৰ পৰা গৈ পেলাই হলং হাবি বাগানত কৰ্মৰত আছে কাম কৰি আছে কিন্তু দেখিব পাইছোঁ যোৱা ছয় মাহৰ পৰা যি যি ধৰণে যিটো অৱস্থা হৈ আছে ইয়াৰ ল'ৰা ছোৱালীয়ে মানে স্কুল যাব পৰা নাই আৰু চাহ শ্ৰমিকে নিজৰ কামলৈ যাব পৰা নাই হয়তো চাহপাত কঢ়িয়াই অনা যিবোৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ যিবোৰ গাড়ী সেইসকল গাড়ী সেই সেইবোৰ গাড়ী কিন্তু পাৰ হ'ব পৰা নাই যিজন ঠিকাদাৰ আমাৰ আমি গম পাওঁ ইতিমধ্যে ব্ৰজনাথ গগৈ তেখেতক বহুতবাৰ আমাৰ স্থানীয় ৰাইজে তেখেতক সহায় বিচাৰিলে যে অন্তত যেতিয়ালৈকে নতুন দলংখন হ'ব বা নতুন দলংখন বনোৱা হ'ব তাৰ আগতে কিন্তু এখন কেঁচা দলং তেখেতলোকে নিজে শ্ৰম দান কৰি বনাম বুলি ক'লে খালি তেখেতক অকল মেটেৰিয়েল যিবোৰ বাঁহ সামগ্ৰী কাঠ এইবোৰ দিবলৈ ক'ল কিন্তু তেখেত কিন্তু কাণহাৰ কিন্তু একেবাৰে কিন্তু তেখেত ইয়াত কিন্তু অহা নাই চাবলৈ আজি ৰাতিপুৱাই আমি গম পালো মহিলা এগৰাকী ইয়াত মানে পানীত ডুবিছিলে তাইক বহুত কষ্টৰে ইয়াত বচোৱা হ'ল আৰু বৰ্তমান তেখেতক ডিগবৈ চিভিলত এডমিট কৰা হৈছে গতিকে আমাৰ স্থানীয় বিধায়ককো আমি কবলৈ বিচাৰিম যে হয়তো এই নতুন দলংখন বনাবলৈ সময় লাগিব এদিনত হোৱা কথা নহয় এইটো কিন্তু এতিয়া বৰ্তমান এই চাহ দুই হাজাৰ তিনি হাজাৰ চাহ শ্ৰমিক আছে সেইখিনিৰ কাৰণে কিবা এটা সুবিধা কৰি দিব লাগে আৰু ছাত্ৰ ছাত্ৰীৰ কাৰণে সুবিধা কৰি দিব লাগে নিশ্চয় যিহেতু দলংখনৰ এনেধৰণৰ আপোনালোকৰ আজি গাঁওখনত এনে দুৰৱস্থা আৰু বহু ঘটনাও সংঘটিত হৈছে পুৱাও এক ঘটনা সংঘটিত হৈছে আপুনি এই ক্ষেত্ৰত আমাক অৱগত কৰিছিল নেকি হয় আজি যি পুৱাৰ ঘটনা এটা ঘটি গল এগৰাকী মহিলাক কামৰ স্বত্বে দলংখন পাৰ কৰিবলৈ লওঁতে তাই পৰি গৈছে পৰি গৈ ডুব গৈছে ডুব গৈ অচেতন অৱস্থাত দুগৰাকী যুৱকে তেওঁক উঠালে উঠাই মই নিজেই ওৱান জিৰ' এইট ফোন কৰি মাতি তেখেতক চিকিৎসালয়লৈ লোৱাৰ ব্যৱস্থা কৰি দিছোঁ আৰু লগালগ তেখেতসকলৰ ফটো মই স্থানীয় বিধায়ক চুৰেণ ফুকন ডাঙৰীয়াক প্ৰেৰণ কৰিছোঁ আৰু লগ লগে লগে কলো কৰিছোঁ কিন্তু তেওঁ বিজি পাইছোঁ ৰিং হৈছে উঠোৱা নাই আৰু ফটো পঠাইছোঁ এতিয়ালৈকে চিন কৰা নাই বৰ দুখ লগা কথা নহয় আমাৰ ৱাৰ্ড মেম্বাৰকো ক'লোঁ এইবোৰ কথা কৈ দিবলৈ কিন্তু এতিয়ালৈকে কোনো এজন ইয়াত নাহিল বৰ বিশেষকৈ মই নিজেই এই দলংখনৰ যোনে ঠিকা লৈছে বজ্ৰনাথ গগৈ তাক যেতিয়াৰ পৰা পানী বাঢ়িছে তেতিয়াৰ পৰা মই তাক প্ৰতিদিনে এখোজ এখোজ বাঢ়ি যোৱা পানীৰ ফটো মই তালৈ প্ৰেৰণ কৰিছোঁ ভিডিঅ' পৰ্যন্ত প্ৰেৰণ কৰিছোঁ আনকি মই কৈছোঁ ছাইডত বান্ধি দিবৰ কাৰণে বাঁহ কেইটামান কিনি দিয়ক আমি নিজেই ৰাইজ লাগি অলপ বান্ধি দিওঁ যাতে স্কুলীয়া ছাত্ৰ ছাত্ৰী বা কাম কৰাসকলৰ কাৰণে সুবিধা অলপ হয় কিন্তু তাৰ কাণ খাৰ একোৱেই নাই বৰ আৰু এক কথা হৈছে যি বজ্ৰনাথ গগৈ তাক ফোন কৰা স্বত্বেও তেওঁ কিয় আহি অহা নাই এদিনো এইটো চাবলৈ কেলে নাহিলে আজি চাৰিমাহ পৰ্যন্ত উকলি গ'ল পানী বাঢ়িছে আমি মানিছোঁ আমি সহায় কৰিছোঁ অলপ এইটো নিজেই পেলাই কিনে মানুহ অহা যোৱাৰ কাৰণে ব্যৱস্থা এটা কৰি লৈছোঁ আৰু এটা কথা ইয়াত টকনি আৰু নাজাতিং সংযোগী যিটো পথ প্ৰায় পানী খোৱা টকনিৰ স সহস্ৰাধিক লোক আমাৰ নাজিয়া টিঙত প্ৰাইভেট বাগানত কাম কৰিবৰ কাৰণে প্ৰতিদিনে তালৈকে যায় আৰু কাম কৰে আৰু নিজৰ জীৱন নিৰ্বাহ কৰি আছে কিন্তু এই দলংখন নোহোৱাৰ কাৰণে তেখেতসকলৰ বহুত অসুবিধা হৈছে আৰু আজি যি ঘটনা ঘটি গ'ল এই এনেধৰণৰ ঘটনা যাতে নঘটক তাৰ কাৰণে আমি ঠিকাদাৰক ক'ব বিচাৰিছোঁ উপযুক্ত পৰিমাণৰ মেটেৰিয়েল বা সামগ্ৰী যিবোৰ আছে তেওঁ দিয়ক আমি সোনকালে এইখন দলং বনাই দিয়ক তেওঁৰ ওপৰ দলংখন বনাবৰ কাৰণে হয়তো টাইম লাগিব কিন্তু এইখন দলং সোনকালে বনাই দিব লাগিব ইয়াৰ লগে লগে তেওঁ আহি যিজন মহিলাৰ আজি এনে অৱস্থা হৈছে তাৰ পৰিয়ালক দেখা কৰিব লাগিব আৰু তাৰ লগে লগে তেওঁ আহি তাৰ খৰচ পাতি কি হৈছে কি নাই উপযুক্ত চিকিৎসাৰ কাৰণে ব্যৱস্থা কৰি দিব লাগিব আমি এইটোৱে দাবী কৰিছোঁ আৰু ইয়াৰ লগে লগে আজি এইখন যিখন দলং যদি কেঁচা দলংখন বনাই নিদিয়ে তেতিয়ালৈকে কিন্তু ইয়াত তেওঁৰ শ্ৰমিকে এইখন দলং বনাবৰ কাৰণে আমি কাম কৰিবলৈ নিদিওঁ আমি তেখেতক স্থগিত থাকিবৰ কাৰণে কম আপুনি কেঁচা দলং এখন বনাই দিয়ক তাৰপিছত আপোনাৰ দলংখনৰ নিৰ্মাণ কাম আপুনি আৰম্ভ কৰক যাতে ছাত্ৰ ছাত্ৰী আৰু স্থানীয় শ্ৰমিক তথা স্থানীয় ৰাইজৰ কাৰণে সুবিধা হয় ইয়াকে কয় নিশ্চয় নিশ্চয় কি যিহেতু এটা শ্ৰমিক আছে শ্ৰমিকসকলৰ মুখে আমি জানিব চেষ্টা কৰিম আহ কি কব যিহেতু এটা প্ৰব্লেম হৈছে আপোনালোকে পাৰ হব পৰা নাই বহুত সমস্যা হৈছে কি কব কি হৈছে কওকচোন কি কব

নিশ্চয় নিশ্চয় যিহেতু ঠিকাৰ দায়িত্বত থকা ব্ৰজনাথ গগৈ ইতিমধ্যে আমি জানিব পাৰিছো তেওঁৰ নাম ব্ৰজনাথ গগৈ তেওঁৰ যিটো দায়িত্বত আছিলে এই যি দলংখন নিৰ্মাণৰ বাবে কিন্তু তেওঁ কিহৰ বাবে এনেদৰে চৰম গাফিলতি কৰিছে কিহৰ বাবে এই যি দুখন গাঁৱৰ সংযোগী এই মাজৰ দলংখন নিৰ্মাণৰ সেইটো তেওঁ যিটো অৱহেলিত কৰিছে ইয়াক লৈ ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে কিন্তু ডিগবৈ যিজন স্থানীয় বিধায়ক আহ চুৰেণ ফুকন তেওঁকো লৈ এতিয়া বহুত প্ৰশ্ন উত্থাপন হৈছে কাৰণ তেওঁ যিহেতু গাঁৱৰ গাতে লাগি থকা এই টকনি এই দুখন গাঁৱৰ সংযোগী এই দলং কিন্তু এই দলংখন ইতিমধ্যে দেখা গৈছে বাহনি পানীয়ে সম্পূৰ্ণ আহ উটুৱাই নিছে আৰু যিটো অৰ্ধ নিম্ন দলংখন যদিও আছে কিন্তু তাৰ দলত যিখন ৰাইজৰ অহা যোৱাৰ বাবে সুবিধা সৈতে নিজে নিৰ্মিত কৰি লৈছিল দলংখন সেই দলংখন পানীয়ে উটুৱাই নিয়াৰ ফলত আজি যিহেতু পুৱাৰ ভাগত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে এগৰাকী মহিলা পানীত ডুব গৈছে বৰ্তমানত যিহেতু অচেতন অৱস্থাত চিকিৎসালয়ত ভৰ্তি হৈ আছে গতিকে ৰাইজৰ এক প্ৰশ্ন উত্থাপন হৈছে কিন্তু স্থানীয় বিধায়কগৰাকীয়ে এই ক্ষেত্ৰত কেনেধৰণৰ গুৰুত্ব আৰোপ কৰিব বা ঠিকাদাৰজনে এই ক্ষেত্ৰত কেনেধৰণে গুৰুত্ব আৰোপ কৰি সোনকালে অতি শীঘ্ৰে এই দলংখন নিৰ্মাণ কৰিবৰ বাবে আগবাঢ়িব গতিকে স্থানীয় ৰাইজে আবেদন জনাইছে বা তেওঁলোকক আহ অনুৰোধ জনাইছে যে অতি শীঘ্ৰে ৰাইজৰ সুবিধাৰ্থে দলংখন Honey, man,